চাওক, হাউলীৰ পৰা বৰপেটালৈ যোৱা যিটো আমাৰ মেইন হাইৱে আছে, তাতে এতিয়া কলনী পোৱাৰ NRL পেট্ৰল পাম্প পোৱাৰ মোটামুটি 100-200 মিটাৰমান আগত কেনে ডেঞ্জাৰ এক্সিডেণ্ট হৈছে চাওক। ইয়াৰে ৰাইজে পামতে পোৱা আজি 4টা বজাত এক্সিডেণ্ট হৈছে বুলি কৈছে। কিমান ভয়ানক, গাড়ীৰ স্পীড কেনেকুৱা থাকিলে এনেধৰণৰ এক্সিডেণ্ট হ'ব পাৰে আপোনালোকে একবাৰ চাই লওক। এইটো ডাম্পাৰ হয়, গাড়ীৰ নাম্বাৰ হ'লে S15A C4535, বৰপেটাৰে গাড়ী হয় এইটো। চাওক, ইয়াৰে জনসাধাৰণে কোৱা মতে আপোনাৰ টোপনিৰ ভাৱ হৈছিলে, এইকাৰণে এক্সিডেণ্ট হোৱা বুলি কৈছে। তো আপোনালোকে একবাৰ চাওক, অনুগ্ৰহ কৰি সকলোকে কৈছোঁ যে যদি আপোনালোকৰ তেনেধৰণৰ কিবা টোপনিৰ ভাৱ হয় তেনেহ'লে আপোনালোকে গাড়ীখন ৰখাই কিবা হোটেলত চাহ পানী খাই মুখত অলপ পানী চানি মাৰি তাৰপিছত আপোনালোকে ড্ৰাইভিংটো কৰিব। কাৰণ চাওক, 10 মিনিট ৰখি কাৰণে আপোনালোকৰ জীৱনটো বহুত বেছি ইম্পৰ্টেণ্ট হয়, কিয়নো ইয়াৰে সৰু সৰু বাচ্চাও আছিল না, বাচ্চা নাছিল, কেইজন আছিল মানুহ? তিনিজন মানুহ আছিল। ইয়াতে চাওক, গাড়ীখনৰ স্পীড কিমান থাকিলে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে আপোনালোকে চাই লওক একবাৰ। সকলোৱে এটাই অনুৰোধ ৰাখিম যাতে আপোনালোকে গাড়ী চলোৱাৰ সময়ত অলপ সাৱধানতা অৱলম্বন কৰে, কিয়নো চাওক অলপ ভুলৰ কাৰণে মানুহৰ জীৱন কেনেকৈ হেৰাব পাৰে। তো প্লিজ আপোনালোকে অনুগ্ৰহ কৰি টোপনি আহিলে হোটেল চোটেল ক'ৰবাত ৰখাই কিনে অলপ মুখত পানী চানি মাৰি চাহ জলপান খাই তাৰপিছত যেন গাড়ী চলায়। তো চাওক, মই ভিডিঅ' কৰাৰ সময়ত মোৰ লগৰ বন্ধু এজনে ইয়াতে উপস্থিত আছিল বুলি কৈছে, আহক তেওঁৰ মুখৰ পৰা আমি শুনো কি হৈছিল আচলতে। মানে আমি ইয়াতে আছিলোঁ আপোনাৰ ৰাতিপুৱা 4টা-4:30 মান বজাত, মানে বহুত ডাঙৰকৈ শব্দ হৈছে, শব্দৰ পিছত আমি আহি গৈছোঁ, দৌৰি আহিছোঁ, তাৰপিছত মই কওঁ যে এনেকুৱা এনেকুৱা কথা যে এনেকুৱা হৈ গৈছিল। মানুহ মৰা নাইতো না? মানুহ মৰা নাই। এনে কিবা এই ড্ৰিংক চিংক কৰিছিল নেকি? ড্ৰিংক কৰা নাই থাকে। অঁ, ড্ৰিংক কৰা নাই। তাতে আৰু মানুহৰ পৰা শুনিছোঁ ড্ৰিংক কৰা নাই বুলি কৈছে, ৰাতিপুৱা যিহেতু 4টা বাজিছিল টোপনিৰ কাৰণে এনেকুৱা বুলি গম পাইছোঁ। ঠিকে আছে, তো সেইটোৱে কৈছোঁ যে যাতে গাড়ীটো চলোৱাৰ সময়ত আপোনাৰ টোপনি লাগিলে আপুনি হোটেলত ক'ৰবাই গাড়ীটো ৰখাই অলপ হাত মুখ ধুই চাহ জলপান খাই আৰু গাড়ীখন চলাব, কিয়নো চাওক এনে সৰু সুৰা ভুলৰ কাৰণে কিমান ডাঙৰ ঘটনা হৈ যাব পাৰে আপোনালোকে চাই আছে। আপুনি বেক চাইডটো দেখাই দিয়ক। দেখাইছোঁ, ঠিক আছে, দেখাব দিয়ক।